অখিল গগৈ আউট, হুলস্থুল কৰি আউট হল অখিল গগৈ। নারী নির্যাতনত ভারতবর্ষৰ ভিতৰত অসম প্ৰথম। 46 গৰাকী নারীক ধর্ষণ কৰি হত্যা কৰা হৈছে। 198টা যৌতুক জনিত ঘটনা সংঘটিত হৈছে। সদনৰ মজিয়াত নারী নির্যাতনক লৈ এনেদৰে সৰব হৈ পৰিছিল বিধায়ক অখিল গগৈ। অধ্যক্ষই কলে ভাষণ নিদি আপুনি প্ৰশ্নটো কৰক। মুখ্যমন্ত্রী এক নম্বর কিন্তু অধ্যক্ষৰ এই মন্তব্যৰ পাছতেই নারী নির্যাতনক লৈ সদনৰ মজিয়াত অধিক সৰভে হৈ পৰিল বিধায়ক অখিল গগৈ। পুনৰ অধ্যক্ষৰ মন্তব্য, এনে কথা পৰিপূৰক প্ৰশ্ন হ'ব নোৱাৰে। মুখ্যমন্ত্ৰী এক নম্বৰ কৰিছে, এইটো আপুনি গাব নালাগে। নাৰীৰ বিৰুদ্ধে অপৰাধৰ ক্ষেত্ৰত অসম এতিয়া আপুনি মন্ত্ৰী ডাঙৰীয়া, সকলো ক্ষেত্ৰতে আমি নাৰীৰ, কিন্তু নিজৰ স্থিতিতেই অলৰ অচৰ হৈ থাকিল ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ। অৱশেষত শিৱসাগৰৰ বিধায়কজনক সদনৰ পৰা বাহিৰ কৰাৰ নিৰ্দেশ দিলে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। সদনৰ বাহিৰলৈ ওলাই আহি এইবাৰ অখিল গগৈ খুব, মোৰ প্ৰতি অধ্যক্ষই সদায় অসহিষ্ণুতা প্ৰদৰ্শন কৰে বুলি মন্তব্য কৰি অখিল গগৈয়ে লগতে কলে, বিধানসভাৰ প্ৰথম দিনটোৰ প্ৰথমটো প্ৰশ্নৰ সময়তে সদনৰ পৰা বহিষ্কাৰ কৰা হৈছে। এই ঘটনা আগতেও আপোনালোকে দেখি আহিছে যে বিৰোধী দলৰ প্ৰতি, বিশেষভাৱে মোৰ প্ৰতি কেনেকুৱা ধৰণৰ অসহিষ্ণুতা প্ৰদৰ্শন কৰা হয় এই কথাটো আপোনালোকে সদায় দেখি আহিছে। আৰু মই কৈছিলোঁ যে NCRBৰ যিটো ৰিপৰ্ট ক্ৰাইম ইন ইণ্ডিয়া 2021, তাত স্পষ্টকৈ লিখা আছে যে ভাৰতবৰ্ষৰ ভিতৰত মহিলাৰ বিৰুদ্ধে অপৰাধ কৰাৰ ক্ষেত্ৰত অসম প্ৰথম। আনকি ধৰ্ষণ কৰি অসমৰ মহিলাক এবছৰৰ ভিতৰত 46 গৰাকী মহিলাক, 46 গৰাকী মহিলাক হত্যা কৰা হৈছে। যৌতুকজনিত অপৰাধ সংঘটিত কৰা হৈছে 198টা। এই তথ্যখিনি দি মই কৈছিলোঁ যে দৈনিক এই যি নিৰ্যাতন কৰি থকা হৈছে তাৰ ওপৰত কিয় চৰকাৰে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, এই প্ৰশ্ন যেতিয়া উত্থাপন কৰিছিলোঁ আজি মোক বহিষ্কাৰ কৰা হৈছে আৰু এই বহিষ্কাৰ অবৈধ, এই বহিষ্কাৰ অন্যায় বুলি মই আজি দাবী উত্থাপন কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, টাইম 8।